অনুষ্কা শইকীয়া। অনুষ্কা শইকীয়াৰ ঘৰ ধেমাজিত। ধেমাজিৰ অনুষ্কা শইকীয়াই চকুত অযুত সপোন লৈ গুৱাহাটীলৈ আহিছিল। যেনেধৰণে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা গুৱাহাটীলৈ আহে যুৱক যুৱতী, নিজৰ ভৱিষ্যতৰ বাবে আহে, ভৱিষ্যত গঢ়িবলৈ আহে, অনুষ্কাও আহিছিল। অনুষ্কাই আহি ইয়াত তেওঁ বিউটি পাৰ্লাৰৰ এটা কোৰ্ছ কৰে। কৰি তেওঁ এখন পাৰ্লাৰত তেওঁ কাম কৰিবলৈ তেওঁ সোমায়, অৰ্থাৎ তেওঁ তাত কৰ্মসংস্থাপন লাভ কৰে। কিন্তু মাথো এটা বছৰ, অনুষ্কা গুৱাহাটীলৈ অহা এটা বছৰহে সম্পূৰ্ণ হৈছিল। সুন্দৰী অনুষ্কা এগৰাকী প্ৰেমিক ৰাহুল শইকীয়া। ৰাহুল শইকীয়াৰ সৈতে এক সম্পৰ্ক আছিল, প্ৰেমৰ সম্পৰ্ক। তেওঁলোকৰ ঘৰুৱাভাৱেও বিবাহৰ কথা বতৰা চলি আছিল বা কথা বতৰা ইতিমধ্যে পতা হৈছে। গতিকে সকলোবোৰ খুব সুন্দৰকৈ চলি আছিল। অনুষ্কা আহি ইয়াত হেঙেৰাবাৰীত ঘৰ ভাড়া কৰি আছিল। লগত ৰাখিছিল জুনু বৰা নামৰ এগৰাকী মহিলা, যি তেওঁৰ কামত সহায় কৰি দিয়ে ঘৰুৱা কাম কাজত। অনুষ্কাক লৈ তেওঁৰ মাতৃয়ে দেখিছিল অযুত সপোন, কাৰণ জীয়ৰী গুৱাহাটীলৈ আহিছে। জীয়ৰীয়ে ইয়াত ভালকৈ থাকিব বুলি এটা কোঠালি ভাড়া কৰি দিছে। জীয়ৰীয়ে ইয়াত ভালকৈ কাম কৰি নিজকে সংস্থাপন কৰিলে ঘৰ চোৱা চিতাৰ ক্ষেত্ৰতো যথেষ্ট সহায় হ'ব বুলি মাকে নিশ্চয় সপোন দেখিছিল। এনেধৰণে অযুত সপোনেৰে প্ৰায় অভিভাৱকে নিজৰ ল'ৰা ছোৱালীক গুৱাহাটীলৈ পঠিয়ায়, কাৰণ গুৱাহাটীত কৰ্মসংস্থাপনৰ বহু বাট আছে আৰু এয়াই সপোন। কিন্তু সেই সপোন অনুষ্কাই দেখিছিল সঁচা, পূৰণ হ'বলৈ নাপালে। কাৰ কাৰণে? সেয়া এটা লাখটকীয়া প্ৰশ্ন, কাৰণ অনুষ্কাৰ সেই সপোন পূৰা নহ'ল। পূৰণ নোহোৱাৰ অন্যতম কাৰণ হৈছে প্ৰেম। অনুষ্কাৰ সৈতে শইকীয়াৰ সৈতে সম্পৰ্ক আছিল ৰাহুলৰ, ইতিমধ্যে সকলোৱে জানে আৰু আমিও ইতিমধ্যে জনাইছোৱেই ৰাহুল শইকীয়াৰ সৈতে তেওঁৰ সম্পৰ্ক আছিল। কিন্তু মাজত আৰু দুটা নাম এতিয়া সোমাই পৰিছে, সেয়া হৈছে ধনমণি সোণোৱাল আৰু ৰুবুল শইকীয়া। এই গোটেই কথাখিনিৰ যিহেতু এই আত্মহত্যা বা যিটো ঘটনা সংঘটিত হ'ল, মৃতদেহ উদ্ধাৰ হ'ল, প্ৰথমতে সন্দেহৰ দৃষ্টি পৰিল জুনু বৰা নামৰ মহিলাগৰাকীৰ ওপৰত। প্ৰকৃততে আমি সংবাদ মাধ্যমেও সেই বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ যে জুনু বৰা সন্দেহৰ আৱৰ্তত আছে, কাৰণ জুনু বৰাৰ যিটো ঘৰত তেওঁলোকে ভাড়াত থাকে, স্বত্বাধিকাৰীৰ সৈতে কিবা এটা সম্পৰ্কৰ কথা অনুষ্কাই তেওঁৰ পৰিয়ালবৰ্গ বা তেওঁৰ যিসকল বন্ধু বান্ধৱী আছিল তেওঁলোকৰ আগত কৈছিল। গতিকে তাৎক্ষণিকভাৱে অনুষ্কাৰ মৃত্যুৰ পিছতে সকলোৰে সন্দেহৰ আঙুলি জুনু বৰালৈ গৈছিল আৰু সেই ঘৰৰ স্বত্বাধিকাৰীলৈ গৈছিল। কিন্তু জুনু বৰাই প্ৰকৃততে তেওঁ উশাহ লৈ আছে নেকি এনেধৰণে ভাবি তেওঁক আচলতে নমাই আনিছিল, ৰছী কাটি নমাই আনিছিল। কিন্তু যিহেতু আৰক্ষীয়ে নিজৰ কাম কৰিছে, আৰক্ষী ঘটনাস্থলীত উপস্থিত হ'ল, ফৰেন্সিকৰ দল উপস্থিত হ'ল, তদন্ত আৰম্ভ হ'ল, ৰাহুল শইকীয়াৰ নাম আহিল, লগতে আহিল এটা ইনষ্টা পোষ্ট। আৰু সেই ইনষ্টা পোষ্টটোত বিৰহ বেদনাৰ কিছু তাত ইম'জি দি এটা পোষ্ট দিয়া হৈছিলে। ঘটনাটো সংঘটিত হোৱাৰ কিছুদিন পাৰ হ'ল। ইতিমধ্যে সকলোবোৰ কথা ৰহস্যৰ মাজত সোমাই থাকোঁতেই ৰাহুলৰ নাম যিহেতু সোমাই পৰিল, অনুষ্কাৰ মাতৃয়ে একেবাৰতে নস্যাত কৰিলে যে এই গোটেই বিষয়টোৰ সৈতে ৰাহুল জড়িত আছে বুলি। তেওঁ ক'লে ৰাহুল জড়িত নাই, ৰাহুল থকা হ'লে হয়তো এনেকুৱা নহ'লহেঁতেন। সময় বাগৰি ৰাহুল তদন্তৰ আওঁতাত সোমাই পৰিল, কাৰণ ঘটনাৰ আগদিনা অৰ্থাৎ শনিবাৰে নিশা ৰাহুল ইয়ালৈ আহিছিল। এতিয়া ৰাহুল যে নিশাৰ ভাগত অনুষ্কাৰ কোঠালীলৈ আহিছিল সেই কথা মাতৃয়ে জানে নে নাজানে সেয়া এতিয়ালৈকে জনা হোৱা নাই, বা সেয়া কথা হয়তো তদন্তত নাহেও বা জানিবলগীয়া ইমান এটা কথা নহয়। কাৰণ ৰাহুল আহিছিল, ৰাহুল আৰু অনুষ্কাৰ মাজত কাজিয়া হৈছিল, যথেষ্ট তৰ্ক বিতৰ্ক হৈছিল, ওচৰৰ কোঠালীৰ ছোৱালীয়ে শুনিছিল, যোন তাত আৰু অন্য ছোৱালী যিহেতু ভাড়া থাকে তেওঁলোকে শুনিছিল, জুনু বৰাই কৈছিল, ৰাহুল উভতি গৈছিল ধেমাজিলৈ। ৰাহুল কিন্তু ইয়াতেই থাকে, তথাপিতো তেওঁ যিহেতু ঘৰ ধেমাজিত, ৰাহুল সেই নিশাই ধেমাজিলৈ গৈছিল, ষ্টেচনত অনুষ্কাই থ'বলৈ গৈছিল, কান্দি কান্দি গৈছিল, কান্দি কান্দি উভতি আহিছিল। 10 বজাৰ 11 বজাৰ পূৰ্বে অনুষ্কাই ফোন অফ কৰিছিল। ফোন অফ কৰাৰ পূৰ্বে কিন্তু অনুষ্কাই ৰাহুললৈ এটা মেছেজ দিছিল যে মোক আৰু তুমি নাপাবা, ইনষ্টাত এটা পোষ্ট দিছিল। কিন্তু অনুষ্কাই ধনমণিলৈ ফোন কৰিছিল, অৰ্থাৎ ধনমণি সোণোৱাল, যাৰ নাম এতিয়া বাৰে বাৰে এই কথাখিনিত সোমাই পৰিছে, যাক আৰক্ষীয়ে ইতিমধ্যে দিছপুৰ আৰক্ষীয়ে ইতিমধ্যে দুগৰাকীক, তেওঁলোক দুয়োগৰাকীৰে ৰাহুল আৰু অনুষ্কাৰ বন্ধু দুগৰাকীক ইতিমধ্যে দিছপুৰ আৰক্ষীয়ে তদন্তৰ আওঁতালৈ আনি সোধা পোছা অব্যাহত ৰাখিছে, আটক কৰিছে। গতিকে এই ধনমণিৰ নাম সোমাই পৰে। ধনমণিলে বহুবাৰ ফোন কৰে, ৰুবুললৈ বহুবাৰ ফোন কৰে, কল ডিটেইলছ অনুষ্কাৰ উলিওৱা হৈছে, সেই কল ডিটেইলছত নাম সোমাই আছে, দুটা নাম্বাৰ পোৱা গৈছে, যাক সঘনাই অনুষ্কাই আত্মহত্যা কৰাৰ পূৰ্বে সেই দুটা ফোনলৈ ফোন কৰিছিল। যিহেতু আৰক্ষী এক প্ৰকাৰ নিশ্চিত যে অনুষ্কাই আত্মহত্যাই কৰিছে,
কারণ রাহুলের সঙ্গে মতানৈক্য ভুল বুঝাবুঝি সন্দেহ আর তার পিছতে হয়তো একটা চরম পথ বাছি লৈছিল অনুষ্কায়। গতি এক প্রকার আরক্ষী নিশ্চিত যে অনুষ্কায় আত্মহত্যা করেছে, কিন্তু কার মানসিক হেঁচাত করেছে, কোনে অনুষ্কাক হয়তো বিপথে পরিচালিত করবলে চেষ্টা করেছিল, নাইবা একটা মানসিক হেঁচা দিছিল, কি কারণ আছিল এই গোটেই কাহিনীটোত, কি কারণ আছিল এই দুগৰাকী বন্ধুর সৈতে, যেহেতু তেওঁলোকৰ বন্ধু গতিকে অনুষ্কায় ফোন করে কি কৈছিল, কি এনেকুৱা কথা আছিল যি অনুষ্কায় তেওঁলোক দুগৰাকীক ফোন করে কৈছিল, অথচ রাহুলের সৈতে তেওঁ কিন্তু কাজিয়া হৈ আছিল, রাহুলে তেওঁ হয়তো ফোন রিসিভ করা নাছিল, বা রাহুলক যেটা মেসেজ দিছিল রাহুলে সেই মেসেজ চোৱাও নাছিল। যেতিয়ালৈকে রাহুলে সেই মেসেজ চালে তেতিয়ালৈ অনুষ্কা এই সংসারতে নাই। হয়তো এনেকুৱা হ'ব পাৰে যে অনুষ্কায় রাহুলক এইটো প্রমাণ কৰিবলৈ চেষ্টা করলে যে মই দোষী নহয়, মোৰ কাৰো লগত আৰু বেলেগ সম্পর্ক নাই, বা তুমি মোক ভুল বুজি আছা, সেই ভুল বুজার বাবে মই আৰু কোনো প্রমাণ তোমাক দিব নোৱাৰো, সেইবাবে মই আত্মহত্যাৰ পথ বাছি ললো। হয়তো অনুষ্কায় তেনেকুৱা এটা বার্তাই রাহুলক দিব বিচাৰিলে এই আত্মহত্যা কৰি, হয়তো তাই প্রমাণ কৰিব বিচাৰিলে যে মই দোষী নাছিলোঁ, তুমি মোক ভুল বুজিলা, হয়তো এতিয়াও গোটেই কথাবোৰ হয়তোতেই আছে। কিন্তু রাহুলে অনুষ্কা কিয় বুঝি নাপালে, কার বাবে বুঝি নাপালে, কার বাবে ভুল বুঝাবুঝি হল, কি কারণ আছিল, কোন আছিল মাজত, কোনে সন্দেহৰ সৃষ্টি করাইছিল, এই গোটেই কথাবোৰ এতিয়া তদন্তর আওতাত আছে। আরক্ষী এই দুগৰাকী বন্ধুক বর্তমান সোধা পোছা চলাই আছে, কাইলৈ দিনটোৰ ভিতৰত হয়তো এই গোটেই কথাবোৰ পোহৰলৈ আহিব, আৰু এটা দিনৰ পিছতে আহিব। এটা কথা হৈছে যে অনুষ্কা ইয়ালৈ আহিছিল, অনুষ্কাই মৃত্যু খাবতি ললে প্ৰেমৰ বাবে, কিন্তু অনুষ্কাৰ মাতৃৰ সপোন আছিল, মাতৃৰ সপোনখিনি অকণো গুৰুত্ব নিদিলে অনুষ্কাই, গুৰুত্ব দিলে তেওঁ নিজকে শুদ্ধ প্ৰমাণিত হ'বলৈ যোৱাটো, ৰাহুলৰ ওচৰত নিজৰ প্ৰেম কিমান, তেওঁৰ প্ৰেম গভীৰ সেয়া প্ৰমাণ কৰিবলৈ যাওঁতে মাকৰ মৰমখিনি কিন্তু অনুষ্কাই বুজিয়ে নাপালে, যিয়ে নহওক এনেকুৱা ধৰণৰ ঘটনা সঘনাই সংঘটিত হ'বলৈ ধৰিছে। গতিকে এনেকুৱা কথাবোৰত আচলতে ক'ৰবাত নহয় ক'ৰবাত যুৱ প্ৰজন্মৰ মানসিকতাৰ কিছুমান কথাও আহি পৰে, এটা যেন ক'ৰবাত এক প্ৰকাৰ চাবলৈ গ'লে যে এটা কাউন্সিলিঙৰ যেন প্ৰয়োজনীয়তা আহি পৰিছে। তাৰোপৰি অকণমান এই ক্ষেত্ৰত অভিভাৱকৰ, আচলতে অভিভাৱকৰ ইয়াত কোনো ধৰণৰ দুখ নাথাকে, কাৰণ তেওঁলোকে ভৱিষ্যতৰ কথা চিন্তা কৰিয়েই জীয়ৰীকীয়ালৈ পঠিয়াইছে। এইটো আমি ক'বলৈ যোৱা নাই যে অনুষ্কাৰ গাত কিবা দুখ আছে, কথা হৈছে যে এনেকুৱা কোন আছে যোনে ইমানেই মানসিক হেঁচা দিলে যাৰ কাৰণে অনুষ্কাই এই পথ বাছি ল'লে। আমি এইটোও কোৱা নাই যে ৰাহুলৰ গাত দুখ আছে, আমি মাথো কৈছোঁ যে ৰাহুল আৰু অনুষ্কাৰ মাজত কোনোবাটো আছিলে যোনে ভুল বুজাবুজিৰ সৃষ্টি কৰিলে, নে তেওঁলোকৰ মাজত এই ভুল বুজাবুজি এটা সন্দেহে আছিল মাথো, কি আছিল সেয়া হয়তো পোহৰলৈ আহিব লাহে লাহে, কিন্তু যিয়ে নহওক আৰক্ষী নিশ্চিত এয়া এটা আত্মহত্যা। এইখিনি আৰক্ষীৰ এটা কথা কওঁ, আৰক্ষীয়ে যিকোনো এটা ঘটনা গোটেই কথাখিনি ওলাবলৈ ইমান সময় কিয় লাগিল, কল লিষ্ট চাবলৈ ইমান দুটা সপ্তাহ কিয় লাগিল, আৰক্ষীয়ে যদি কল লিষ্ট কেতিয়াবা উলিয়ালেহেঁতেন হয়তো খুব সোনকালে এই দুগৰাকী বন্ধুৰ এগৰাকী যদিহে তেওঁ এনেকুৱা ধৰণৰ হেঁচা দিছে বা এনেকুৱা ধৰণৰ কিবা এই গোটেই ঘটনাটোৰ সৈতে জড়িত আছে হয়তো গ্ৰেপ্তাৰ হ'লহেঁতেন। এই কথাবোৰত যথেষ্ট সময় ল'লে আৰক্ষীয়ে, পুনৰ এবাৰ এইখিনিতে উল্লেখ কৰিছোঁ আৰক্ষীৰ ভূমিকাক লৈ আচলতে বহু প্ৰশ্নই থাকি যায়, কাৰণ যেতিয়াই বন্দনা কলিতাৰ চাৰ্জশ্বীট ভাল নহ'ল, শক্তিশালী চাৰ্জশ্বীট দাখিল কৰিব নোৱাৰিলে আৰক্ষীয়ে, তেতিয়াই আৰক্ষীৰ ভূমিকাক লৈ প্ৰশ্ন এতিয়া সাধাৰণ ৰাইজৰ বহু আছে। গতিকে অনুষ্কাৰ যিটো ঘটনা সংঘটিত হ'ল সেই ঘটনাৰ শেষ পৰ্যায়ত পাবলৈ আৰক্ষীক আৰু হয়তো আৰু কিছু সময় লাগিব পাৰে, আৰু হয়তো বহুত সময় লাগিব পাৰে, এটা কনক্লুজনত আৰক্ষী আহিব নাই সেয়াও নিশ্চিত নহয়, কিন্তু হয়তোবা আৰক্ষী এক প্ৰকাৰ আত্মহত্যা বুলি নিশ্চিত হৈছে, হয়তোবা আৰক্ষী কাৰণ ইতিমধ্যে এৰি দিয়া হৈছে, শতাধিকে এৰি দিয়া হৈছে, যাবলৈ দিয়া হৈছে জুনুৰ পৰা, বা ৰাহুলো বৰ্তমান যাবলৈ দিয়া হৈছে, এই দুগৰাকীক আৰক্ষীয়ে যিহেতু তদন্ত বন্ধ নাই কৰা, এতিয়াও কিন্তু আৰক্ষীয়ে তদন্ত কৰিয়ে আছে, এই দুয়োগৰাকীক মাতি অনা মানে তদন্ত চলি আছে, ঘটনাৰ ওপৰত সকলোৱে দৃষ্টি নিবদ্ধ আছে। সবিশেষ থাকিলে আমি পৰৱৰ্তী সময়ত আপোনালোকক আৰু জনাই যাম।